নমস্কাৰ আমি হৈছো দ্ৰুত সংবাদ ষ্টুডিঅত পৰস্মিতা জেললৈ প্ৰেৰণ কৰা হয় মাতৃহন্তা টেনিছ খেলুৱৈ টানিয়া কুমাৰী তিনি দিনৰ আৰক্ষী জিমাৰ মিয়াদ উকলাত মঙলবাৰে আদালতত হাজিৰ কৰা হৈছিল টানিয়াক জেললৈ প্ৰেৰণৰ সময়তে কিছু অনুসূচনা দেখা গ'ল টানিয়াৰ চকুত এআইচিচিৰ সভাপতি মল্লিকাৰ্জুন খৰ্গে আৰু পুত্ৰ তথা কৰ্ণাটকৰ মন্ত্ৰী প্ৰিয়াংক খৰ্গেৰ বিৰুদ্ধে প্ৰতিবাদ দুই পিতা পুত্ৰৰ বিৰুদ্ধে জাগীৰোডৰ উত্তাল প্ৰতিবাদ বিজেপিৰ মন্ত্ৰী পীয়ুষ হাজৰিকাৰ নেতৃত্বত বিশাল প্ৰতিবাদী সমদল জাগীৰোডৰ নিৰ্মাণ হৈ থকা ছেমি কণ্ডাক্টৰ প্ৰকল্প অসমৰ পৰিৱৰ্তে কৰ্ণাটকত হ'ব লাগে বুলি মন্তব্য কৰিছিল প্ৰিয়াংক খৰ্গে অসমৰ যুৱক যুৱতীৰ দক্ষতা আৰু গৱেষণাৰ অভাৱ বুলিও অসমীয়া বিপ্লঙা কৰিছিল কৰ্ণাটকৰ মন্ত্ৰীগৰাকীয়ে পুনৰ গুৱাহাটী আৰক্ষীৰ জিম্মালৈ স্বপ্নীল দাস কাৰাগাৰৰ পৰাই নিজৰ জিম্মাত লৈ আৰক্ষীয়ে ট্ৰেডিং কেলেংকাৰীত মুম্বাইৰ লিংক পোৱা আৰক্ষীয়ে পুনৰ জেৰা চলাব স্বপ্নীল দাসক ওদালগুৰি উত্তৰ গৰুৱা ঝাৰৰ ছয়াবস্তি গাঁৱত ডাইনীৰ সন্দেহত এগৰাকী মহিলাক হত্যা কোঠাৰে কাটি হত্যা কৰে পুনিয়া ওৰাং নামৰ এগৰাকী মহিলাক পানেৰী থানাত আত্মসমৰ্পণ কৰে হত্যাকাৰীয়ে অভয়াপুৰীত শোকাবহ ঘটনা লতিবাৰীৰ তৃতীয় খণ্ডত মানাহ নৈৰ খহনীয়াত মৃত্যু হোৱা এজন লোকৰ হঠাতে খহনীয়াই মছজিদৰ এটা অংশ উটুৱাই লৈ যোৱাত মছজিদৰ লিল্টাৰ ছিগি পৰে লোকজনৰ ওপৰত মছজিদটোৰ সামগ্ৰী উদ্ধাৰ কৰিবলৈ গৈছিল লোকজন চুলুঙত পূজাৰ সময়ত এখন টোলগেট মুকলিৰ সিদ্ধান্তক লৈ সৰা বিধায়ক অখিল গগৈ টোলগেট মুকলিৰ সিদ্ধান্তক জনক গণ বিৰোধী আখ্যা বিধায়কগৰাকীৰ অসমক টোলগেট মুক্ত কৰাৰ আহ্বান অখিল গগৈ আজি পৰ্যটকৰ বাবে মুকলি হ'ল বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান পৰ্যটকক আদৰিবলৈ সাজু হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ আনুষ্ঠানিক দুৱাৰ মুকলি অনুষ্ঠানত উপস্থিত থাকে চন্দ্ৰমোহন পাটোৱাৰী অতুল বৰা কেশৱ মহন্তৰ সাংসদ কামাখ্যা প্ৰসাদ আছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ তিনিটাকৈ বনাঞ্চলত জীপ ছাফাৰী মুকলি কৰে উদ্যান কৰ্তৃপক্ষই বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে মুকলি কৰে জীপ ছাফাৰী সংগ দি অতুল বৰা কেশৱ মহন্ত সাংসদ কামাখ্যা প্ৰসাদ আছে ভয়ংকৰ বানত বিধ্বস্ত হিমালয়ান দেশ নেপাল নেপালত হোৱা বান ভূমিস্খলনৰ ফলত এই পৰ্যন্ত মৃতকৰ সংখ্যা 217জনলৈ বৃদ্ধি পাইছে বানপানীৰ লগতে ভূমিস্খলনে চুবুৰীয়া ৰাষ্ট্ৰ নেপালক ধ্বংসস্তূপত পৰিণত কৰিছে নেপালৰ পৰা অহা পানী উত্তৰ আৰু পশ্চিম বিহাৰতো বিধ্বংসী ৰূপ ধাৰণ কৰিছে বান ভূমিস্খলনত 150শতাধিক লোক আহত হোৱাৰ লগতে সন্ধানহীন হৈ আছে আন কেইবাজনো লোক 500শতাধিক লোকক দুৰ্দশাগ্ৰস্ত অঞ্চলৰ পৰা উদ্ধাৰ কৰা হৈছে কৰ্ণাটকৰ মুখ্যমন্ত্ৰী সিদ্ধাৰামায়াৰ বিৰুদ্ধে সোমবাৰে ইডিয়ে ৰুজু কৰিছে গোচৰ কৰ্ণাটকৰ লোকায়ুক্ত দিয়া এটা অভিযোগৰ ভিত্তিত ইডিয়ে মুখ্যমন্ত্ৰী সিদ্ধাৰামায়াৰ বিৰুদ্ধে ৰুজু কৰিছে গোচৰ মুদা কেলেংকাৰী সিদ্ধাৰামায়াৰ বিৰুদ্ধে ধন জালিয়াতিৰ অভিযোগেৰে ৰুজু হৈছে গোচৰ মহীশূৰ পৌৰ উন্নয়ন কৰ্তৃপক্ষই মুখ্যমন্ত্ৰীৰ পত্নীক অবৈধভাৱে ভূমিৰ আবণ্টন দিয়াৰ অভিযোগ উত্থাপন কৰিছে কেন্দ্ৰীয় সংস্থাটোৱে সিদ্ধাৰামায়াৰ লগতে পত্নী বি এম প্ৰভাতী খুলখালী মল্লিকাৰ্জুন স্বামী আৰু দেৱৰাজৰ বিৰুদ্ধেও গোচৰ ৰুজু কৰিছে মাইশুৰৰ লোকায়ুক্ত আৰক্ষী 27 ছেপ্টেম্বৰত আটাইকেইজনৰ বিৰুদ্ধে দাখিল কৰা হৈছিল অভিযোগ মঙলবাৰে প্ৰতি নিশা দেহাৱসান ঘটে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰীক্ষা নিয়ন্ত্ৰক ডঃ ধ্ৰুৱজ্যোতি চৌধুৰীৰ উচ্চ ৰক্তচাপজনিত ৰোগত আক্ৰান্ত হৈ মৃত্যু হোৱা কোৱালি লোৱা পৰীক্ষা নিয়ন্ত্ৰকগৰাকীয়ে অসমৰ কৃষি বিশ্ববিদ্যালয়ৰ উদ্যোগত গ্ৰাম্য কৃষি অভিজ্ঞতা আঁচনি ৰূপায়ণ চতুৰ্থ বৰ্ষৰ প্ৰথম ষান্মাসিকৰ এই আঁচনিৰ অধীনত ছমাহ গ্ৰাম্য কৃষি পথাৰত কৃষি আৰু কৃষক সম্পৰ্কীয় শিক্ষা প্ৰদান কৰা হয় এই সম্পৰ্ক নুমলীগড়ৰ ধুদাং গাঁৱত বিশেষ অনুষ্ঠান ৰূপায়ণ জালুকবাৰী উৰণীয়া সেতুত অবৈধ পাৰ্কিং উৰণীয়া সেতুৰ ওপৰত গধুৰ বাহনৰ ডাবল পাৰ্কিঙৰ ফলত যাতায়াতত অসুবিধাৰ সন্মুখীন হোৱা সাধাৰণ লোক অবৈধ পাৰ্কিং দেখিও নীৰৱ আৰক্ষী গহপুৰত গাঁৱে গাঁৱে ৰিপুণ বৰাই চলাইছে জনসম্পৰ্ক অভিযান ৰাইজৰ মনৰ বতৰা ল'বলৈ ঘৰে ঘৰে গৈছে প্ৰাক্তন সাংসদ ৰিপুণ বৰা এই অনুষ্ঠানত মুখ্যমন্ত্ৰীৰ কঠোৰ সমালোচনা কৰে নেতাগৰাকীয়ে নিউ বঙাইগাঁও ষ্টেচনৰ ৰেল আৰক্ষীৰ অভিযানত জব্দ 60টা অবৈধ সুৰাৰ বটল সেনাৰ পোচাক পৰিধান কৰা পাটনাৰ নিশাল কুমাৰ নামৰ যুৱক এজনৰ পৰা জব্দ কৰা হৈছে সুৰাখিনি বাইহাটা চাৰিআলি আৰক্ষীৰ জালৰ চোৰাং গু সৰবৰাহকাৰীৰ মাষ্টাৰ মাইণ্ড ফাৰুক হুছেইন দীৰ্ঘদিনে আৰক্ষীৰ চকুত ধূলি দি চোৰাং গৰুৰ গাড়ী পাৰ কৰাই আনিছিল ধৃত ফাৰুকে জালুকবাৰী আৰক্ষী জালত তিনি বাইক চোৰ ভাৰপ্ৰাপ্ত বিষয়া প্ৰীতম দাসে অভিযান চলাই গ্ৰেপ্তাৰ কৰিছে তিনি চোৰক কেৱল গাড়ী চুৰিৰে নহয় দুই নম্বৰ গাড়ীৰ কাগজ প্ৰস্তুত কৰা চক্ৰৰ জড়িত তিনি চোৰ গুৱাহাটী ৰেল ষ্টেচনত জব্দ দুষ্প্ৰাপ্য তিলচেং মাছ বহিৰাজ্যলৈ সৰবৰাহ কৰিবলৈ চেষ্টা কৰোঁতে জব্দ কৰা হৈছে 31টা তিলচেং মাছ শৰাইঘাট এক্সপ্ৰেছৰ পৰা জব্দ হোৱা মাছখিনি গতালে বন্যপ্ৰাণী সুৰক্ষা সন্থা এ পি এছ চি কেলেংকাৰী চাৰ্জশ্বীটত নাম নথকা ন অভিযুক্তক হাজিৰৰ নিৰ্দেশ দিছিল বিশেষ আদালতে ন অভিযুক্তৰ ভিতৰত মঙলবাৰে আদালতত হাজিৰ হয় 6 অভিযুক্ত বিশেষ ন্যায়াধীশৰ আদালতত হাজিৰ হয় 10 ৰাজপত্ৰিত বিষয়া ন্যায়ালয়ে কেইগৰাকীৰ নাম নিজাববীয়াকৈ অন্তৰ্ভুক্ত কৰিছিল অভিযোগনামাত আদালতত জামিন আবেদন দাখিল কৰা 10 অভিযুক্তৰ জামিন মঞ্জুৰ 8 নৱেম্বৰত গোচৰটোৰ পৰৱৰ্তী শুনানি গ্ৰহণ কৰা হ'ব আহিনৰ পথাৰত সুৰ পোকৰ আক্ৰমণ কলিয়াবৰ বেচেলিমাৰীৰ পথাৰত সুৰ পোকৰ আক্ৰমণত বিনষ্ট কৃষকৰ হেঁপাহৰ ধাননি বিঘাই বিঘাই শালি ধানৰ খেতি নষ্ট হোৱাত চিন্তিত হৈ পৰিছে চহা কৃষক
কন্যার চিকিৎসার বাবে মুখ্যমন্ত্রীর সহায় বিচারি নগাঁও প্রেস ক্লাবত এগারী মাতৃ কন্যার বৃক্ক রোগের চিকিৎসার বাবে অপারগ মাতৃয়ে সংবাদ মাধ্যমের জড়িয়ে মুখ্যমন্ত্রী জানালে কাতর আহ্বান। অসম গণ পরিষদত যোগ দিলে প্রাক্তন আসু নেতা অমরজ্যোতি ফুকনে। অমরজ্যোতি ফুকনের নেতৃত্বত অগপত যোগ দিলে আসুর বহু ন পুরনি নেতায়। পুরনি গুনামর বাপুজি হলত অনুষ্ঠিত হয় যোগদান কার্যসূচী। আরক্ষী দিবস উপলক্ষে প্রতিগী আরক্ষীলে শুভেচ্ছা আরক্ষী সঞ্চালক প্রধানের। আমি যিনি পো সদায় করে যাব, আমি সদায় আমার রাইজর আসু বলে মন্তব্য করেছে ডিজিপি জিপি সিংহে। আজি আরক্ষী দিবস ধেমাজির আরক্ষী অধীক্ষকর কার্যালয়ত আরক্ষী দিবস উদযাপন, পতাকা উত্তোলনে আরম্ভ হয় আরক্ষী দিবসের কার্যসূচী। সমগ্র রাজ্যের সমান্তরভাবে দক্ষিণ শালমরা মানকাছর জেলাত উদযাপন আরক্ষী দিবস। আরক্ষী অধীক্ষক হরেণ তকবীর উপস্থিতিত বিভিন্ন কার্যসূচীরে উদযাপন হয় আরক্ষী দিবস। গোসাইগঞ্জ আন্তঃরাষ্ট্রীয় জ্যেষ্ঠ নাগরিক দিবস পালন। হাবরু বিলত সদৌ বড়ো জ্যেষ্ঠ নাগরিক ফোরামর উদ্যোগত পালন করা হয় এই দিবস। এই দিবসের সংগতি রাখি অনুষ্ঠিত করা হয় আলোচনা চক্র। শ্রীমন্ত শঙ্করদেব কলাক্ষেত্র আন্তর্জাতিক জ্যেষ্ঠ নাগরিক দিবস পালন। অনুষ্ঠানের মুখ্য অতিথি হিসাবে উপস্থিত থাকে সাংস্কৃতিক মন্ত্রী বিমল বরা, উপস্থিত থাকে গায়িকা সন্ধ্যা মেনন, মালবিকা বরাকে ধরে কেবাগী অভিনেতা অভিনেত্রী আর সাংবাদিক। বোমা সংস্থাপন প্রসঙ্গত প্রতিক্রিয়া প্রকাশ করলে ডিজিপি জিপি সিংহে। আরক্ষীর হাতত বোমা সংস্থাপন করোতাসকলের বিরুদ্ধে সকল তথ্য আছে বলে উল্লেখ করে জিপি সিংহে। সকল স্বীকার করা বলে মন্তব্য ডিজিপি সিংহ। প্রবঞ্চক দীপাঙ্কর বর্মন আর দালাল দুলাল বরা প্রসঙ্গত প্রতিক্রিয়া প্রকাশ করেছে জিপি সিংহে। দীপাঙ্কর বর্মন সন্দর্ভত সকল তথ্য উলিয়াই থাকা হয়েছে, দুলাল বরার বিরুদ্ধেও করে থাকা হয়েছে তদন্ত। বিজুলি ভবনের সম্মুখত রাইজর দলের প্রতিবাদ। স্মার্ট মিটার পরিহার করার দাবীরে প্রতিবাদ সাব্যস্ত করেছে রাইজর দলে। বিজুলি ভবনের শীর্ষ বিষয়াক জবাবদিহি প্রতিবাদকারী সকলের। ধেমাজি সিসিবর গাঁর আমগুড়ীত খাদ্যর সন্ধানত উলাই অহা বন্যহস্ত্রীর মৃত্যু। পথারত পকা ধান খাবলে আহতে মৃত্যু হাতিটোর। পথারত থাকা বিদ্যুতের তারত লাগি হাতিটোর মৃত্যু হওয়ার সন্দেহ করা হয়েছে। রহার বেবেজিয়া ডিমো বাংথাই গাঁও পঞ্চায়েতত উপস্থিত বিধানসভার প্রাককলন কমিটির দল। ডিব্রুগড় বিধায়ক প্রশান্ত ফুকনের অধ্যক্ষতায় আহে দলটি, পরিদর্শন করে কেবাটাও উন্নয়নমূলক আঁচনি। বিশ্বনাথ চারিআলি বরগুলার সন্মুখত পিস্তলসহ তিনি যুবকক আটক। যুবক কেজনের বাহনের পর আরক্ষী জব্দ করেছে বহু পরিমাণের নকল টকার উকা কাগজ। বিশ্বনাথ ঘাটর দিশর পর আহিছিল তিনি যুবক। স্বচ্ছ ভারত অভিযানের দশম বর্ষপূর্তি উপলক্ষে রিলায়েন্স জিওর বিশেষ অভিযান। অসমত স্বচ্ছতা হি সেবা 2024 শীর্ষক অভিযানের আয়োজন রিলায়েন্স জিওর। অসমৰ 500 অধিক জিও কর্মচারী এই স্বচ্ছতা অভিযানত ভাগ লয়। রিলায়েন্স জিওর কর্মচারীসকলে মুঠ 26খন শহরত একেলগে একে সময়তে স্বচ্ছতা অভিযান কার্যসূচীতে অংশগ্রহণ করে। সমাজত স্বচ্ছতা আর বহনক্ষম আবর্জনা ব্যবস্থাপনা শক্তিশালী করার উদ্দেশ্যে রিলায়েন্স জিওয়ে গ্রহণ করে এই কার্যসূচী। আজি জম্মু কাশ্মীর বিধানসভা নির্বাচনের তৃতীয় তথা অন্তিম পর্যায়ের ভোটগ্রহণ। পুয়া 7 বজার কেন্দ্রীয় শাসিত অঞ্চলখনের 7খন জেলার 40টা সমষ্টি চলে ভোটগ্রহণ। ভারতীয় সেনা বাহিনীর চিকিৎসা সেবার নতুন সঞ্চালক হিসাবে নিযুক্তি। ভাইস এডমিরেল আরতি সারিনক ভারতীয় সেনার চিকিৎসা সেবা সঞ্চালক পদত অনুষ্ঠিত হওয়া আরতি সারিনী প্রথমগী মহিলা। ভারতীয় সেনা বাহিনীর চিকিৎসা বিভাগের শীর্ষ পদত অনুষ্ঠিত হওয়া আরতি সারিনে সেনার চিকিৎসাজনিত সকল সমস্যার সম্মুখের নেতৃত্ব দিব। ভারতীয় প্রতিরক্ষা সেবার চিকিৎসা সম্পর্কীয় সকল কাম কাজের দায়িত্ব থাকিব সারি। চেন্নাইর হাসপাতালত চিকিৎসাধীন দক্ষিণাটের সুপারস্টার রজনীকান্ত সোমবারে নিশা পেটর বিষয় আক্রান্ত হয়েছিল। দক্ষিণাটের সুপারস্টারগী নিশায় চেন্নাইর এপোলো হাসপাতালত ভর্তি করা হয় অভিনেতাগী। বলিউডের অভিনেতা তথা শিবসেনার নেতা গোবিন্দ গুলিবিদ্ধ। গোবিন্দর ভরির আঁঠুত লাগিছে গুলি। গোবিন্দর অনুজ্ঞাপত্র থাকা রিভলভারের ভুলবশত গুলি চলি আঘাতপ্রাপ্ত হয় অভিনেতা। দেশত পুনের বাণিজ্যিক সিলিন্ডার দাম বৃদ্ধি। 19 কিলোগ্রাম বাণিজ্যিক সিলিন্ডারত 50 টাকাক বৃদ্ধি। দিল্লীত প্রতিটি বাণিজ্যিক সিলিন্ডারের দাম হলগে প্রায় 1741 টাকা। বোকাজানত পাইকারী মাছ ব্যবসায়ীর অতিরিক্ত গুন্ডাকর লওয়ার অভিযোগত অপ্রীতিকর পরিবেশ। বোকাজানের মৎস্য ব্যবসায়ীসকলে বজারখনত সিন্ডিকেট চলার অভিযোগ উত্থাপন করেছে। অনির্দিষ্টকাললৈ ব্যবসায় বন্ধর হুঙ্কার মৎস্য ব্যবসায়ী। বঙ্গাগাঁও জেলার খুড়াগাঁওত কৃষি গবেষণা কেন্দ্রের আবন্টিত ভূমি বেদখলরে অব্যাহত আছে কৃষিকার্য। ভূমিখিনি শীঘ্রে বেদখলমুক্ত করার হুঙ্কার সাংসদ ফণীভূষণ চৌধুরীর। বেদখলীকৃত অঞ্চল পরিদর্শন সাংসদগী। সেমিকন্ডাক্টর বিতর্কক কংগ্রেসের বিরুদ্ধে বিজেপিয়ে প্রতিবাদ করাক প্রতিক্রিয়া জাকির হুসেন সিগারর। সরকারি সরকারের বিরুদ্ধে প্রতিবাদ করে আছে বলে কটাক্ষ বিধায়কগীর। রাজপথত বিজেপি আন্দোলন করলে সরকারে কোনো প্রচার চলাব বলেও করে প্রশ্ন।
দুর্গা সমিতি লৈ রাজ্য সরকার উপহার প্রতিখন পূজা কমিটিয়ে লাভ করব ন্যূনতম 10,000 টাকার অনুদান অনুদান বিচারি দিসপুরলে বইছে আবেদনর পলাশবাড়ি রাজা পুখুরীর দুটা পরিয়াল সুরে চলালে সাফাই অভিযান গৃহস্থ ভ্রাম্যমান থিয়েটার সাবলে লওয়ার সময়তেই সুযোগ বুঝি লুটি নিলে লাখ লাখ টাকার অলংকার নগদ ধন একে নিশায় দুটা পরিয়াল চুরিকাণ্ড সংঘটিত হওয়া নিরাপত্তাহীনতা ভুগিছে স্থানীয় লোক UPPL আর BPF একত্রিত হওয়াক উলওয়া চর্চা সন্দর্ভত বিধানসভার অধ্যক্ষ বিশ্বজিৎ দৈমারীর প্রতিক্রিয়া নির্বাচন আহিছে এনে চর্চা চলিয়ে আছে বলে মন্তব্য বিশ্বজিৎ দৈমারীর তেওঁ মুখ্য কার্যবাহী পদর দৌড়ত নাই বলে কলে সংবাদ মাধ্যমক হাজু গুৱাহাটী পথৰ পতনিত ৰাজপথ অৱৰোধ কৰে ক্ষুব্ধ ৰাইজে ব্যস্ত ৰাজপথটোৰ দাঁতিত সৃষ্টি হোৱা কৃত্ৰিম বানৰ মানে হাৰাশাস্তিৰ সন্মুখীন হোৱাত কি বুজাইছে ৰাইজে প্ৰায় এম্বুলেঞ্চকে ধৰি ৰাজপথত আৱদ্ধ হৈ পৰিছে শ শ বাহন আমেৰিকাৰ চিকাগোত প্ৰৱাসী অসমীয়া সাক্ষাৎ বৈদেশিক পৰিক্ৰমা বিভাগৰ ৰাজ্যিক মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটাৰ চাৰিখন ৰাষ্ট্ৰৰ চৰকাৰী ভ্ৰমণসূচী লৈ দেওবাৰে চিকাগো চহৰত উপস্থিত হয় মন্ত্ৰীগৰাকী বিভিন্ন সমস্যাক লৈ প্ৰৱাসী অসমীয়াই কৰা প্ৰশ্নৰ উত্তৰ দিয়ে মন্ত্ৰীগৰাকীয়ে ভাৰতক প্ৰতিনিধিত্ব কৰি মেক্সিকোৰ ৰাষ্ট্ৰপতিৰ শপত গ্ৰহণ অনুষ্ঠানত অংশ ল'ব পবিত্ৰ মাৰ্ঘেৰিটাই এই ভ্ৰমণে ভাৰতৰ সৈতে অন্যান্য দেশৰ কূটনৈতিক সম্পৰ্ক অধিক কটকটীয়া কৰি তুলিব বুলি আশাবাদী মন্ত্ৰীগৰাকী তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চাকৰিৰ নামত ধন সংগ্ৰহ গোৱালপাৰা মহাবিদ্যালয়ৰ ইংৰাজী বিভাগৰ মুৰব্বী অধ্যাপক মজবুল হক চৌধুৰীৰ সামাজিক মাধ্যমত ভাইৰেল ধন সংগ্ৰহৰ দৃশ্য বহু প্ৰাৰ্থীৰ পৰা লাখ লাখ টকা সংগ্ৰহ অধ্যাপকগৰাকীৰ এনিশাৰ বৰষুণতে বানৰ কবলত পৰিছে কাছাৰৰ বৰখলাৰ বিভিন্ন অঞ্চল বানত ডুবিল যাৰ ইলতলা গাঁৱৰ 50ৰ অধিক পৰিয়ালৰ ঘৰ চিনজুৰি নদীৰ অবৈধ বেদখলৰ ফলত এই সমস্যা হোৱাৰ অভিযোগ উঠিছে অস্থায়ীভাৱে বন্ধ কৰি দিয়া হয় সংঘাতত লিপ্ত হোৱা গুৱাহাটী বিশ্ববিদ্যালয়ৰ RCC-1 RCC-2 হোষ্টেল আৱাসীসকলক হোষ্টেল এৰাৰ নিৰ্দেশ বিদ্যালয় কৰ্তৃপক্ষৰ বিশ্ববিদ্যালয়ৰ আন আৱাসত থকাৰ ব্যৱস্থা দুয়োটা হোষ্টেলৰ আৱাসী নিশাৰ অহাত সংঘটিত এক পথ দুৰ্ঘটনাত যাতে নিহত এগৰাকী লোক ৰাষ্ট্ৰীয় ঘাইপথত ৰৈ থকা ট্ৰাকত খুন্দিয়া গুৱাহাটীৰ পৰা নগাঁও অভিমুখী এখন টাটা নেক্সন বাহনে দুৰ্ঘটনাত পতিত আন এগৰাকীৰ অৱস্থাৰ সংকটজনক 13 বছৰ সম্পূৰ্ণ নহ'ল জাতিংগা হাৰাংগাজাও সংযোগী 25 কিলোমিটাৰ ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণ কাৰ্য 2011 চনৰ পৰা অব্যাহত পথছোৱা নিৰ্মাণৰ কাম ফলত প্ৰতিদিনে পথছোৱা দুৰ্ঘটনাৰ লগতে যান জঁটে সমস্যাৰ সৃষ্টি কৰিছে শিৱসাগৰত পুৰণি দিখৌ দলঙৰ পৰা নদীলৈ জাপ দিয়া গভাইত গৰু চোৰক আটক কৰিছে ৰাইজে গৰু চুৰি কৰি আহি থকা অৱস্থাতে দুৰ্ঘটনাগ্ৰস্ত হৈছিল চোৰটোৰ বাহনখন বৰ্তমান সদৰ থানাৰ লকাপথ থকা চোৰটোৱে নিজকে বচাবলৈ জাপ দিছিল নদীলৈ বাক্সাৰ খালবাৰীত চালনবিহীন অবৈধ ডাম্পাৰ জব্দ হিন্দু সুৰক্ষা সেনাৰ কেন্দ্ৰীয় সমিতিয়ে জব্দ কৰিছে চালনবিহীন ডাম্পাৰখন ডাম্পাৰখন কুঠুৰিঝাৰৰ কুৰবান আলী নামৰ এজনৰ বুলি জানিব পৰা গৈছে ট্ৰাইবেল বেল্ট এণ্ড ব্লক ভংগ কৰি জাগিৰো টাউন কমিটি গঠনৰ ষড়যন্ত্ৰ কৰাৰ অভিযোগ সদৌ তিৱা ছাত্ৰ সন্থাৰ এই ষড়যন্ত্ৰ বন্ধ নকৰিলে আন্দোলনৰ হুংকাৰ ছাত্ৰ সংগঠনটোৰ দুৰ্গা পূজাৰ পিছত ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধৰ হুংকাৰ মহানগৰীত অব্যাহত চিলনিচুৰৰ তাণ্ডৱ মহানগৰীৰ পৰা ছেপ্টেম্বৰ মাহত চুৰি হৈছে প্ৰায় 5 শতাধিক মোবাইল বশিষ্ঠ আৰক্ষীয়ে চোৰা কৰায়ত্ব কৰি জব্দ কৰা শতাধিক মোবাইলৰ ভিতৰত 29টা মোবাইল গতালে স্বতাধিকাৰী শিৱসাগৰ চহৰৰ প্ৰৱেশ পথৰ কাষতে থকা পৌৰসভাৰ ডাম্পিং গ্ৰাউণ্ডে অস্বস্তিত পেলাইছে ৰাইজক ফুটুকাৰ ফেনত পৰিণত লাখ লাখ টকাৰে জাবৰ পেলাবৰ বাবে নিৰ্মাণ কৰা প্ৰকল্প ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে পেলোৱা জাবৰে সৃষ্টি কৰিছে পুতিগন্ধময় পৰিৱেশত গুৱাহাটী উলুবাই তীব্ৰবেগী বাহনে যুৱতীক খুন্দিওৱা কেন্দ্ৰ কৰি সৃষ্টি হ'ল উত্তপ্ত পৰিস্থিতিৰ ঘটনাৰ পিছতে যুৱতীগৰাকীৰ একাংশ বন্ধুৱে বাহনখন ডাউন টাউনত আক্ৰমণ কৰে তথাপি ৰক্ষা পৰিছে যুৱকৰ দলটোৰ আক্ৰমণত লণ্ডভণ্ড চুক ডিজায়াৰ বাহনখনৰ চালক পূজাৰ এসপ্তাহ পূৰ্বে চাহ শ্ৰমিকে লাভ কৰিব বোনাছ জাৰি কৰা এই নিৰ্দেশনা কিছুসংখ্যক মালিক গোষ্ঠীয়ে মানি লৈ প্ৰদান কৰিছে বোনাছ তেজপুৰৰ কৰম উৎসৱত অংশগ্ৰহণ কৰি চাহ শ্ৰমিকৰ বোনাছ সম্পৰ্কত মন্তব্য মন্ত্ৰী সঞ্জয় কিষাণৰ সন্দেহজনক চীনা নহৰুৰে ভৰিছে শিৱসাগৰৰ বজাৰ সন্দেহজনক চীনা নহৰুৰ প্ৰতি কিলোৰ দাম 270 টকাৰ পৰা 280 টকা স্বাভাৱিকতে দেশীয় নহৰুৰ বজাৰ দখল কৰিছে চীনা নহৰুৱে শাৰদীয় দুৰ্গোৎসৱক লৈ ৰাজ্যজুৰি চলিছে ব্যাপক প্ৰস্তুতি ৰাজ্যৰ প্ৰতিটো প্ৰান্তৰ মৃৎশিল্পীৰ লগতে পূজা সমিতিসমূহৰ বাঢ়িছে ব্যস্ততা ছয়গাঁৱৰ ঐতিহাসিক চণ্ডিকা দেৱালয়টো শ শ বছৰীয়া পৰম্পৰা অনুসৰি চলিছে দুৰ্গা পূজাৰ প্ৰস্তুতি দুৰ্গতি নাখিনি দুৰ্গা পূজা সমাগত প্ৰকৃতিয়েও দিছে শৰদীয় বতৰা এইবাৰ কলকাতাৰ হাওৰাৰ মহিলা ঢাক আৰু শিলচৰৰ অত্যাধুনিক আলোকসজ্জাৰ মুখৰিত হ'ব গহপুৰ স্থায়ী দুৰ্গা মন্দিৰৰ পৰিৱেশ কলিয়াপুৰতো দেৱীৰ মৃন্ময় প্ৰতিমাক জীৱন্ত ৰূপ দিয়াত ব্যস্ত মৃৎশিল্পীসকল মৃন্ময় মূৰ্তিত অন্তিম পৰহীয়া দিনে ৰাতিয়ে কষ্ট কৰিছে মৃৎশিল্পীসকলে আম বাগানৰ শতবৰ্ষ গৰকা বাবা লোকনাথ কৃপালতো দেখা গৈছে ব্যস্ততা
দিনরাতি একাকার করে দুর্গা প্রতিমাত শেষ পরশ দিয়াত ব্যস্ত দুষ্ণুৰ শিল্পী ভাৰতৰ শিল্পীসকল দেৱীৰ প্রতিমাত রং তুলিকাৰে শেষ পরশ দিছে মৃৎশিল্পীসকলে পূজা পরিচালনা সমিতিসমূহৰ মাজতো চলিছে অভিহিত প্রতিযোগিতা মাইহাটা চাৰিআলি অঞ্চলৰ শতবৰ্ষ গৰকা পুথিমাৰী বাৰোৱাৰী পূজাৰ বাবে প্ৰস্তুতি তুংগত 16 লক্ষাধিক টকাৰ বজাৰ বাজেটৰে এবাৰ 106 সংখ্যক দুৰ্গা পূজাখনত 8 লক্ষাধিক ভক্তৰ সমাগম হ'ব বুলি আশাবাদী পূজা কমিটি ৰঙীয়া দুৰ্গা পূজাৰ মূৰ্তি নিৰ্মাণৰ বাবে প্ৰয়োজনীয় খেৰ বাঁহ কাঠ মাটি যোগান ধৰিছে মুছলমান সম্প্ৰদায়ৰ লোকসকলে ৰঙীয়াৰ আটাইতকৈ পুৰণি মৃৎশিল্পৰ প্ৰতিষ্ঠান হৈছে অজন্তা শিল্পালয় দেখা গ'ল এই ব্যস্ততা এটা পথৰভাৱে দুৰ্গোৎসৱৰ আনন্দ ম্লান পৰিব হুলুংগুৰি চাহ বাগিচাৰ শ্ৰমিক ৰাইজৰ হুলুংগুৰি চাহ বাগিচাৰ মূল পথটো নিৰ্মাণৰ কাম আৰম্ভ কৰিও সম্পূৰ্ণ নকৰাত এতিয়া ৰাইজে দুৰ্ভোগ ভুগিছে আদৰ্শ বিটিচিৰ চহৰ অঞ্চলত বাট পথৰ বিধ্বস্ত ৰূপ গোঁসাইগাঁও চহৰৰ জৰাজীৰ্ণ পথ পূজাৰ পূৰ্বে মেৰামতি নকৰিলে আন্দোলনৰ হুংকাৰ চহৰবাসীৰ বিটিচিৰ নগৰ উন্নয়ন বিভাগৰ কাৰ্যবাহী সদস্য উইলছন হাছদাৰ গৃহ চহৰ গোঁসাইগাঁও শিৱসাগৰ ৰাষ্ট্ৰীয় ঘাইপথত বিলাসী গাড়ীত 20 লক্ষাধিক টকাৰ ড্ৰাগছ জব্দ যোৰহাটৰ পৰা ডিব্ৰুগড় অভিমুখে গৈ থকা অৱস্থাত জব্দ কৰা হৈছে বাহনখন ড্ৰাগছসহ গ্ৰেপ্তাৰ 4 সৰবৰাহকাৰী টিয়কত আত্মনিৰ্ভৰ অসম অনুষ্ঠানৰ পৰা উভতি অহা বাছ দুৰ্ঘটনাগ্ৰস্ত দুৰ্ঘটনাত আহত এটি শিশুসহ 15 জন লোক গুৰুতৰভাৱে আহত 2 জন লোকক যোৰহাট চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰা হৈছে গুৱাহাটী উত্তৰ গুৱাহাটী ফেৰী সেৱাক লৈ যাত্ৰীৰ কিউব মধ্যমখণ্ড ঘাটৰ ফেৰী সেৱা ৰজাদুৱাৰলৈ স্থানান্তৰ কৰাত যাত্ৰীৰ মাজত অসন্তুষ্টি বন্ধ হৈ থকা ফেৰী সেৱা শীঘ্ৰে আৰম্ভ কৰাৰো দাবী জনালে ৰাইজে এডিআৰ পৰীক্ষা দিবলৈ গৈ দুৰ্ঘটনাত পতিত হৈ জীৱন মৃত্যুৰে যুঁজিছে নগাঁৱৰ কঠিয়াতলীয়াৰ এগৰাকী মহিলাই পৰীক্ষা দিবলৈ গৈ থকা অৱস্থাত বাইক দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হোৱা মহিলাগৰাকী আৰ্থিকভাৱে পিছপৰা মহিলাগৰাকীক সহায়ৰ আহ্বান চৰকাৰক দক্ষিণ কামৰূপৰ চাম্পুপাৰা 6 শিশু শ্ৰমিক উদ্ধাৰ অসম চেণ্টাৰ ফৰ ৰুৰেল ডেভেলপমেণ্টৰ উদ্যোগত DLTFৰ সহযোগত চলিছিল অভিযান চাম্পুপাৰা বিভিন্ন প্ৰতিষ্ঠানত শ্ৰমিক হিচাপে নিয়োজিত হৈ আছিল শিশুকেইটা কোকৰাঝাৰ প্ৰথমবাৰৰ বাবে আয়োজন কৰা হৈছে ৰাষ্ট্ৰীয় NCC হাফ মাৰাথন প্ৰতিযোগিতা 2024 তিনিটা কেটেগৰীত হ'ব 17 নৱেম্বৰত আয়োজিত এই প্ৰতিযোগিতা দেশৰ বিভিন্ন প্ৰান্তৰ প্ৰায় 3000 খেলুৱৈ কৰিব অংশগ্ৰহণ মাৰাত্মক ড্ৰাগছৰ বিৰুদ্ধে গোলাঘাটৰ ৰাজপথত ওলাল সাধাৰণ জনতা ড্ৰাগছ বিৰোধী বাহিনীৰ উদ্যোগত বাইক ৰেলীৰে ড্ৰাগছ বিৰোধী সজাগতা মাজগাঁৱৰ পৰা আৰম্ভ হয় এই বাইক ৰেলী হোজাত কেকু খাপসহ গ্ৰেপ্তাৰ 4 সৰবৰাহকাৰী হোজাইৰ পৰা ৰেলীৰে বিহাৰলৈ সৰবৰাহ কৰাৰ সময়তে গ্ৰেপ্তাৰ সৰবৰাহকাৰীকেইটা গ্ৰেপ্তাৰ হোৱা আটাইকেইজন বিহাৰৰ চৰকাৰী চাকৰি ভুৱা নিযুক্তি পত্ৰ দি দিছপুৰ আৰক্ষী জালত ডিব্ৰুগড় প্ৰৱঞ্চক লোহিত দাস ভিতা লোহিত ক্ৰীড়া আৰু যুৱ কল্যাণ সঞ্চালকালয়ৰ শাৰীৰিক প্ৰশিক্ষক এই ঘটনাৰ পিছতে চাকৰিৰ পৰা নিলম্বন প্ৰৱঞ্চক লোহিত গোলাঘাটৰ সমন্বয় ক্ষেত্ৰত 7ম ৰাষ্ট্ৰীয় পোষণ মাহৰ সামৰণি অনুষ্ঠান অনুষ্ঠানত উপস্থিত থাকে মন্ত্ৰী অজন্তা নেওগ সঞ্জয় কিষাণ আৰু সাংসদ কামাখ্যা প্ৰসাদ আছা অংশগ্ৰহণ কৰে বিভিন্ন জিলাৰ অংগনবাড়ী কৰ্মী সহায়িকাসকলে পুনৰ নাফুক চাহ বাগিচা প্ৰেক্ষাগৃহত পোষণ মাহৰ সামৰণি অনুষ্ঠান বাগিচা অঞ্চলৰ শিশু প্ৰসূতিসকলে খাবলগীয়া পুষ্টিকৰ খাদ্যৰ বিষয়ে আলোচনা কৰা হয় অনুষ্ঠানত 1 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হৈছিল পোষণ মাহ বঙাইগাঁৱৰ হাপাচাৰাত প্ৰশাসনৰ উচ্চেদ অভিযান চৰকাৰী ভূমি দখল কৰি দীৰ্ঘদিনে ব্যৱসায়িক প্ৰতিষ্ঠান চলাই আহিছিল একাংশই 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ভূমি দখল কৰাৰ ফলত সংঘটিত হৈছিল বহু দুৰ্ঘটনা নলবাৰীত প্ৰশিক্ষণপ্ৰাপ্ত গৃহৰক্ষী জোৱান নিয়োগৰ নামত ধন লোৱাৰ অভিযোগ জিলা অধিনায়কৰ কাৰ্যালয়ৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰীৰ বিৰুদ্ধে ধন লোৱাৰ অভিযোগ জিলা অধিনায়কৰ কাৰ্যালয় ঘেৰাও কৰি প্ৰতিবাদ গৃহৰক্ষী জোৱানৰ 18 অক্টোবৰত মুক্তি লাভ কৰিব পৰিচালক হিমাংশু প্ৰসাদ দাসৰ চলচ্চিত্ৰ জয় হনুমেন পাঠশালাৰ ৰাজপথত দেখা গ'ল জয় হনুমেন ছবিৰ প্ৰচাৰ ছবিখনক লৈ যথেষ্ট আশাবাদী পৰিচালক হিমাংশু প্ৰসাদ দাস বিজেপি চৰকাৰৰ কটাক্ষ আপ অসমৰ সভাপতি মনোজ ধানোৱাৰৰ ডাবল ইঞ্জিন পুৰণি হৈছে ইঞ্জিন নচলা হৈছে একেটা ইঞ্জিনৰ দাবাত বহি থকাৰ মাজতে বিসম্বাদ গ্ৰুপো সৃষ্টি হৈছে বুলি কটাক্ষ নেতাজন পৰ্যটনৰ ক্ষেত্ৰত বিশ্বনাথ জিলাক আগুৱাই নিবলৈ কাম কৰি আছে চাইনিং গ্ৰীণ আছিয়ানা ৱেলফেয়াৰ ফাউণ্ডেশ্যনে এইবাৰ বিশ্বনাথৰ বিহালি গহপুৰ আদি বহু অঞ্চলৰ ইতিহাস প্ৰসিদ্ধ স্থাই পৰ্যটনস্থলী হিচাপে গঢ়াৰ চিন্তা চৰ্চা কৰিছে গ্ৰীণ আছিয়ানাই
গুৱাহাটী ৰেল আৰক্ষীৰ অভিযানত ৰাজধানী এক্সপ্ৰেছৰ পৰা জব্দ নগদ 14 লাখ টকা যাত্ৰী হিচাপে অহা মহাবীৰ সিং নামৰ এজন লোকৰ পৰা জব্দ বৃহৎ পৰিমাণৰ টকাখিনি মহাবীৰ সিঙক প্ৰেৰণ আয়কৰ বিভাগৰ কাৰ্যালয়লৈ ৰাজভৱনৰ কৰ্তব্যৰত আৰক্ষীৰ কাষত থিয় দিলে অগপনেতা মণিমাধৱ মহন্ত আৰক্ষী দিৱসৰ দিনটো পুৰণি গুদামৰ ৰাজপথৰ কৰ্তব্যত আৰক্ষী গামোচা পিন্ধাই নেতাজনে জনালে সন্মান আৰু শুভেচ্ছা ধুবুৰী জিলা পঞ্জীয়কৰ কাৰ্যালয় চলি থকা দালাল ৰাজৰ বিৰুদ্ধে ওলাই আহিলে অধিবক্তা সমাজ কাৰ্যালয় চৌহদ ঘেৰাও কৰি প্ৰতিবাদ সাব্যস্ত কৰিলে উকিল সন্থাই দালাল ৰাজৰ এজাহাৰ দিয়াৰ পিছতো কোনো ব্যৱস্থা নোলোৱাৰ অভিযোগ এদিনীয়া কাৰ্যসূচীৰে অৰুণাচলৰ নামচাইত কেইবাটাও অনুষ্ঠানত অংশগ্ৰহণ কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ ভাৰতীয় ষ্টেট বেংকৰ কেন্দ্ৰীয় ক্ষেত্ৰীয় বাণিজ্যিক কাৰ্যালয় উদ্বোধন কৰে সীতাৰমণে অংশ লয় আন কেইবাটাও উন্নয়নমূলক অনুষ্ঠানত বঙাইগাঁৱত কৰম পূজাৰ আয়োজন বীৰঝৰা চাহ বাগিচাত পৰম্পৰাগত ৰীতি নীতিৰ মাজেৰে আয়োজন কৰা হয় কৰম পূজা এই উপলক্ষে অনুষ্ঠানত সাংস্কৃতিক শোভাযাত্ৰা মুকলি কৰে সাংসদ ফণীভূষণ চৌধুৰী হোটেল ৰেডিশ্যন ব্লুত ভাৰত চৰকাৰৰ কৃষি বিভাগৰ উদ্যোগত অনুষ্ঠিত হয় বিশেষ বৈঠক বহনক্ষম তৈল খেতি সন্দৰ্ভত আলোচনা কৰা হয় এই অনুষ্ঠানত অনুষ্ঠান উপস্থিত থাকে বিভাগটোৰ উচ্চপদস্থ বিষয়া থাইলেণ্ডত ভয়ংকৰ দুৰ্ঘটনা হঠাতে এখন স্কুল বাছত অগ্নিসংযোগ হোৱাত ঘটনাত প্ৰাণ হেৰুৱালে শিক্ষকসহ 25 শিক্ষাৰ্থীয়ে শিক্ষাৰ্থীৰ দলটোত আছিল কিণ্ডাৰ গাৰ্ডেনৰ কণমানিৰ পৰা 14 বছৰীয়া ছাত্ৰ ছাত্ৰী ধাৰাষাৰ বিমান আক্ৰমণৰ পিছত এইবাৰ লেবাননত ইজৰাইলৰ স্থল অভিযান লেবাননৰ দক্ষিণ সীমান্তৰে ইজৰাইলৰ বৃহৎ সেনাবাহিনীৰ প্ৰৱেশ হিজবুল্লাৰ মুৰব্বী হাছান নাছৰুল্লাহ হত্যাৰ পিছতে লেবাননৰ ভূমিত ইজৰাইলৰ আক্ৰমণ